দেশে স্বাধীনতা লাভ করেছিল 1947 সনের 15 আগস্টর দিনট আর 1942-র ভারত ত্যাগ আন্দোলনত জঁপিয়াই পড়েছিল সুরহী গাভরু, কনকলতা বৰুৱা আর ডেকা মুকুন্দ কাকতি। ব্ৰিটিছৰ গুলি গহপুৰ থানার সন্মুখত বুকু পাতি লৈ দেশৰ কাৰণে প্ৰাণ আহুতি দিবলগীয়া হৈছিল। সেই মহান মহিয়সী নারী শহীদ কনকলতা বৰুৱাৰ কুটিরত মই উপস্থিত আছো আর মোৰ সৈতে আছে শহীদ কনকলতা বৰুৱাৰ ভাতৃ কালীচৰণ বৰুৱা। আমি শহীদ কনকলতা বৰুৱাৰ বিষয়ে কথা পাতিম, কিয়নো এই সময়ত অতি প্রাসঙ্গিক সন্মুখত স্বাধীনতা দিবস। মই আপোনাৰ ওচৰলৈ আহিছোঁ যেহেতু শহীদ গৰাকীৰ ত্যাগৰ বিনিময়ত দেশে স্বাধীনতা লাভ কৰিলে। গতিকে মই প্ৰথমে আপোনাক এটা প্ৰশ্ন সুধোঁ, সেই তেতিয়াৰ স্বাধীন আৰু আজিৰ স্বাধীন কি দেখিছে আপুনি? বৰ ধন্যবাদ, মই নিউজ 18ৰ ধন্যবাদ জনাই পেলাই মই কথাকেইটা ক'বলৈ গৈ আছোঁ। আৰু বিশেষকৈ এতিয়া যিটো মোক প্ৰশ্ন কৰিলে, সেই প্ৰশ্নটোৰ উত্তৰ সঠিক উত্তৰটো দিবলৈ গ'লে, আগৰ যি স্বাধীনতা বুলি ক'লে, মানে আগৰ দিনতে স্বাধীনতা বুলি ক'লে 1947 সনৰ 15 আগষ্টৰ পাছৰ পৰাই স্বাধীন দিৱসৰ দিনটো, 15 আগষ্টৰ দিনটো মানে মানুহৰ কাৰণে এটা বৰ স্মৃতি আৰু অতি খুব আনন্দৰ দিন বুলি সব গণ্য কৰে। আৰু বহুত মানুহে 15 আগষ্টৰ দিনটো পালন কৰিবৰ কাৰণে ঘৰৰ পৰা ওলাই আহে, স্কুলৰ ল'ৰা ছোৱালীয়ে পতাকা উত্তোলন কৰে, মুক্ত মনেৰে ওলাই আহে। আৰু সেই সময়ত প্ৰত্যেকৰ ঘৰে ঘৰে মানেতো দেখা যায় যে এই 15 আগষ্টৰ দিনটোতে পতাকা এখন উত্তোলন কৰিব লাগে, সেই কামটো তেওঁলোকে কৰি বৰ আনন্দ পায়। আজি কি হৈছে? আজি কেৱল চৰকাৰ বা প্ৰশাসনৰ মাজতে স্বাধীনতা দিৱসটো সীমাবদ্ধ আছে নেকি? কি ক'ব, তেনেকুৱা কথাটো তেনেকুৱাই লাগে যেন আগৰ দিনটো এতিয়া বহুত আঁতৰি গুচি গ'লগৈ। আৰু বৰ্তমান মানে একোজন ব্যক্তিক যদি সোধা যায় সেই ব্যক্তিজনৰ বোলে 15 আগষ্টৰ দিনটো কিনো এইবুলি ক'লেও মানে তাৰ উত্তৰটো ভালকৈ দিব নোৱাৰে। 15 আগষ্টৰ দিনটো কিহৰ দিন, কেনেকুৱা দিন, ভাৰতৰ কাৰণে কেনেকুৱা, অসমৰ কাৰণে কেনেকুৱা দিন, সেই কথাটো কিন্তু শুদ্ধ উত্তৰটো দিবলৈও তেওঁলোকে নোৱাৰা হয়। কাৰণ ইয়াৰ অৰ্থটো এই ভাৰত স্বাধীনতা 15 আগষ্টৰ দিনটোক মানে যি ধৰণে শ্ৰদ্ধা কৰিব লাগে, যি ধৰণে মানুহে আদৰ সাদৰ কৰিব লাগে, সেই 15 আগষ্টৰ দিনটোকে স্মৰণ কৰিব লাগে, সেই কথাটো যেন মনৰ পৰা আঁতৰি গৈ যায়, এনেকুৱা যেন লগা হয়। সেইকাৰণে মই কওঁ যে আগৰ দিনৰ 15 আগষ্ট আৰু বৰ্তমান দিনৰ 15 আগষ্টৰ মাজতে কিছু পাৰ্থক্য দেখা যায়। আগতে যেনেকৈ য'তে ত'তে মানে খালী পতাকা উত্তোলন, হুলস্থুল, মেল, মিটিং এইবিলাকেই চাগে 15 আগষ্টৰ দিনটো দিছে। মিটিংখন গাঁৱত বা পাবলৈ নাই, আনকি নগৰ চহৰতো ভাল ধৰণে 15 আগষ্টৰ দিনটো পালন কৰিবৰ কাৰণে এখন মিটিং পাতিবৰ কাৰণেও মানুহৰ সময় নাই, আহৰি নাই আৰু পাহৰি গৈছে। যিহেতু শহীদ কনকলতা বৰুৱা বাইদেউক আপোনাৰ মনত আছে? মোৰ বাইদেউৰ কথাটো মনত ক'ৰ পৰা যাব আৰু, এইখন ঘৰতে মোৰো জন্ম বাইদেউ যেতিয়া মৃত্যু হৈছিলে, মোৰ তেতিয়া বয়স যদিও কম, তথাপিতো মই মাৰ পৰা গোটেই তথ্যবিলাক বাইদেউৰ তথ্যবিলাক লৈছিলোঁ, লৈ তেওঁ কেনেকৈ গহপুৰত গৈ পেলাই দেশৰ কাৰণে প্ৰাণ আহুতি দিয়ে গোটেই তথ্যবিলাক মই সন্নিৱিষ্ট কৰি পেলাই এখন কিতাপ আকাৰতো মই প্ৰচাৰ কৰিছোঁ। আৰু মোৰ এতিয়া মোক আনন্দ এটাই যে মই কনকলতাৰ বিষয়ে বহুখিনি কথা বহুত গোটেই ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত গৈছোঁ, অসমত গৈছোঁ, গৈ সেইবিলাকৰ পৰা প্ৰচাৰ কৰি কনকলতাৰ এটা ভাল প্ৰচাৰ এটা মই নিজেই দিবলৈ সুযোগ পাইছোঁ। সেইটোৱেই মানে মোৰ আটাইতকৈ ডাঙৰ গৌৰৱৰ কথা। শহীদ কনকলতা বৰুৱাৰ স্মৃতি হিচাপে কি আছে বৰ্তমান সময়ত, বা শহীদ কনকলতা বৰুৱাৰ বিষয়ে যিহেতু আলোচনা হয় আপোনালোকৰ পৰিয়ালসমূহৰ মাজত, বোলে কি কি কথা ওলাই বা দৰ্শকে হয়তো জানি ভাল পাব? আৰু এটা কথা, কনকলতা বাইদেউৰ বিষয়ে মানে ঘৰটো আৰু এইখন ঘৰ কনকলতাৰ ঘৰ, যেতিয়া বহুত ঠাইৰ পৰা বিভিন্ন ধৰণৰ মানুহ আহিলেই কনকলতাৰ কথা, আজি দিনটোতো এই ইয়াৰ পৰা 3 ঘণ্টামানৰ আগত পুলিচ বিষয়াসকল, ডাঙৰ ডাঙৰ অফিচাৰসকল ইয়ালৈ আহিছে, আহি এই কনকলতাৰ ঘৰ বুলিয়ে আহি শ্ৰদ্ধা নিবেদন কৰিছে। আপোনাৰ এডোখৰ এটা কথা সোধোঁ দেই, ওলাইছে কাৰণে সুধিছোঁ প্ৰাসংগিক, যে এই 15 আগষ্টৰ দিন যিমানে চমু চাপি আহে বা 20 ছেপ্টেম্বৰ যিমানে চমু চাপি আহে, সিমানে সেই সময়তহে আপোনালোকক খবৰ লোৱাৰ প্ৰকোপটো বৃদ্ধি পায় নেকি, বা নেতাসকলৰ বা বিষয়ববীয়াসকলৰ? বাকী বছৰ দিনকেইটা চৰকাৰৰ দিনটো, চৰকাৰী বিষয়াসকলৰ কথাটো বেলেগ আৰু ৰাইজৰ কথাটো বেলেগ। ৰাইজটো যিকোনো মুহূৰ্ততে ৰাতি
সাতটা আঠটা বজালৈকে তোৰ অসমৰ বিভিন্ন ঠাইৰ পৰা ৰাইজ আহি এইখন ঘৰত মানে প্ৰজাপন কৰা তেনেকুৱা বুৰঞ্জী মহূৰ্তত আছে। গতিকে চৰকাৰৰ যিসকল বিষয়ববীয়া তেওঁলোকৰ একোটা একোটা সময়ত একোটা একোটা তেওঁলোকৰ মানে এনেকুৱা অনুষ্ঠানবিলাকৰ কাৰণে ওপৰৰ পৰা নিশ্চয় মানে তেওঁলোকলৈ নিৰ্দেশনা জাৰি কৰে আৰু সেই নিৰ্দেশনা জাৰি কৰে কৰা মতে তেওঁলোকে বিশেষকৈ শ্বহীদ কমলতা ঘৰেই হওক বা মুকুন্দ কাকতি ঘৰ বা আৰু অসমৰ যিমানবিলাক আছে সেই ধৰণে শ্বহীদ আছে সেইসকলৰ ঘৰলৈ তেওঁলোক যোৱাটো কৰিছে। এইটো এটা শুভ লক্ষণে, কিন্তু তেওঁলোকে মই এতিয়া আজি আহোঁতে মই বুলি আমাৰ যিজন এতিয়া আমাৰ গহপুৰ এই মহকুমাৰ যিজন মানে এইটো বিষয়া পুলিচ বিষয়া সেই বিষয়াজনক মই যেতিয়া কৈছোঁ যে আপুনি আহি থাকিব আমাৰ খা খবৰবিলাক লৈ থাকিব, কৈছে মই আপুনি এতিয়াহে মই গম পাইছোঁ যে আপোনালোকৰ গুৰিলৈ যে আহিব লাগে কিবা লাগে আপুনি কেনেকৈ কৈছে। কনকলতা বৰুৱাৰ কি কি স্মৃতি মনত আছে বা শুনিছে আগতে আপুনি মুখেৰে? এইটো কথা মই ক'ব নোৱাৰোঁ। কনকলতা বাইদেউ মই যিহেতুকে জীৱিত অৱস্থাত মই মানে ক'ব কনকলতা বাইদেউক বা মই ক'ব পৰা অৱস্থাত কনকলতা বাইদেউক মই মানে লগ পোৱা নাই, কাৰণ তিনি বছৰ বয়সত মানে কনকলতা বাইদেউ মৰিছে। গতিকে যেতিয়া আপোনাৰ তিনি বছৰ বয়স হৈছিলে তেতিয়া কনকলতা বৰুৱা শ্বহীদ হৈছে, শ্বহীদ হৈছে। গতিকে এই যিটো পাৰ্থক্য সেই পাৰ্থক্যটোৱে মোক কিন্তু বহুতখিনি কথা মানে বহুত আঘাত দিছে, আঘাত দিছে। এইকাৰণে যে মই যদি আজিৰ নিচিনাকৈ মই যদি মানে শিক্ষিত হৈ পেলাই যদি কংগ্ৰেছ বাবু বাইদেউক মই হেৰুৱালোহেঁতেন তেতিয়াহ'লে মই মানে বহুতখিনি কথা মানে অসমৰ ৰাইজক মই বিলাব পাৰিম। সেই সময়ত শ্বহীদ কনকলতা বৰুৱা হওক, মুকুন্দ কাকতি হওক বা মুক্তিযোদ্ধাসকলক তেওঁলোকৰ সাহস কিন্তু মানিব লাগিব, নহয় জানো? মুক্ত মনেৰে তেওঁলোক ওলাই গৈছে, জানে যে সন্মুখত হয়তো আমাৰ অনিশ্চয়তা, হয়তো মৃত্যু হ'ব, সেইবিলাক জানিও ওলাই গৈছে নিশ্চয়। কাৰণ তেওঁলোকে যেতিয়া 1942 চনৰ যিটো যিটো আন্দোলন, সেইটো গণ আন্দোলন আচলতে কুইট ইণ্ডিয়া মুভমেণ্ট, কুইট ইণ্ডিয়া মুভমেণ্ট মানে হৈছে দেশৰ পৰা এই হেৰিবিলাকক মানে বিদেশী যিবিলাক আমাৰ শাসক আছিলে সেই বিদেশী শাসকবিলাকক খেদা। গতিকে সেই বস্তুটো সম্পূৰ্ণ বেলেগ ধৰণৰ আৰু যেতিয়া গোটেই অসমত এই বস্তুটোৰ প্ৰচাৰ হ'ল যে আমি ৰাইজবিলাকে গৈ থানাবিলাক ঘেৰাও কৰিব লাগে আৰু পুলিচবিলাকক ইয়াৰ পৰা আঁতৰ কৰিব লাগে, আমাৰ পতাকা উত্তোলন কৰিব লাগে, গতিকে সেইটো লৈয়ে কমলতা বাইদেউৱে মানে তোৰ যিটো এতিয়া মানে তোৰ মৃত্যুবাহিনীৰ মানে তেওঁ সৈনিক হিচাপে তেওঁ মানে তোৰ যোগদান কৰিছিলে। শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ লগতে আৰু এই আমাৰ গহপুৰৰ কোন কোন আছিল মনত আছে নেকি নামসমূহ? ইয়াত বিশেষকৈ মই বৰঙাবাৰীত কেইজনমান ব্যক্তিৰ কথা জানো, যেনে ফুলেশ্বৰ ৰাজখোৱা, তাৰপাছতে মহিকান্ত দা, মহিম সিংহ, জোনাৰাম ভূঞা, এনেকৈ ভালেমানখিনি ব্যক্তি মানে মই জানো। আৰু সেইসকল ব্যক্তিৰ লগত মই কথা বতৰা পাতি কমলতা বাইদেউ কেনেকৈ কি কৰিছিলে গোটেইবিলাক কথা মই তেওঁলোকৰ পৰাও সংগ্ৰহ কৰিছিলোঁ। এতিয়া আপোনালোকৰ ঘৰখনত শ্বহীদগৰাকীৰ স্মৃতি হিচাপে কি আছে? স্মৃতি হিচাপে কমলতা বাইদেউৰ মানে এখন কাপোৰ হয়তো মই সদায় দেখুৱাই আছোঁ আৰু এটা গিলাচ মানে মামাই চাহ খাব জন্ম হোৱাৰ লগে লগে সৰুতে একেবাৰে জন্ম হোৱাৰ লগে লগে চাহ খাবলৈ গিলাচ এটা দিছিলে, সেই দুপিঠ বস্তুৱে আছে। বাদ বাকী বহুতখিনি বস্তু মই সৰু হৈ থাকোঁতে আমাৰ ঘৰৰ পৰা কিন্তু বিভিন্নজনে এইবিলাক আমি তাত আৰু কমলতাৰ বস্তু গতিকে গুৱাহাটী দিমগৈ বুলি কৈ এই বহুতখিনি বস্তু ইতিমধ্যে তেওঁলোকে লৈ গুচি গ'ল। এইডোখৰতে সুধিছোঁ আপোনালোকৰ যিটো কুটিৰ, শ্বহীদ কনকলতা বৰুৱাৰ কুটিৰ বা আপুনি থকা এই ঘৰটো, ইয়াতে ইয়াৰ পৰাই তেওঁ ওলাই গৈছিল? এইটো জন্মঘৰ ভেটি, গতিকে এইটো ভেটি পাই বাইদেউ গৈছে ওলাই আৰু গৈ পেলাই গহপুৰ থানাতে মানে তোৰ কোনো ক'ব নোৱাৰাকৈ, কিন্তু ঘৰৰ মানুহখিনিয়ে নাজানে, মাইহে জানে যে আমাৰ এই ছোৱালীয়ে আজি গহপুৰ থানালৈ এইধৰণে তোৰ এগৰাকী দেশৰ কাৰণে কাম কৰিবলৈ আগবাঢ়ি যোৱা মহিলা হিচাপে আগবাঢ়ি যাব। শ্বহীদ কনকলতা বৰুৱাৰ কুটিৰ ভাগ চৰকাৰে সংৰক্ষণৰ বাবে ব্যৱস্থা কৰিছেনে বা কৰিম বুলি কিবা আশা দিছেনে? কিয়নো মুখ্যমন্ত্ৰীগৰাকী আপোনালোকৰ তালৈ আহি থাকে, এইটো ভাল খবৰ, ভাল প্ৰশ্ন এটা কৰিলে। আৰু এই বস্তুটো প্ৰায় ইতিমধ্যে মানে বহুতখিনি আগবাঢ়িছে, কাৰণ কমলতা এই শ্বহীদ ঘৰখন ঘৰখনকে মানে চৰকাৰকে লাগে বুলি ক'লে যে ইয়াতে এটা
কৰোঁতে হেৰিটেজ এটা হ'ব, ইয়াত স্মৃতি মানে ক্ষেত্ৰ এখন হ'ব। গতিকে এইবুলি যেতিয়া মোক ক'লে, যেতিয়া মই মোৰ ঘৰৰ ল'ৰাহঁতৰ লগত পৰা আলোচনা কৰি পেলাই তাৰপাছতে সেইখন সিদ্ধান্ত কৰি লৈ যায় এই ঘৰখন চৰকাৰক দিয়াই ভাল হ'ব, আৰু তেতিয়া কৰোঁতাৰ বিষয়ে বহুত এই জেগাটো ভাল হ'ব আৰু বহুত মানুহ আহি ইয়াত কৰোঁতাৰ বিষয়ে বহুতখিনি কথা জানিব পাৰিব। কনকলতা বৰুৱাৰ এই ডাক টিকেটো ওলাইছিল, ডাক টিকেটো ওলাইছে, এটা ডাক টিকেট ওলাইছে, আৰু সেই ডাক টিকেটটো মানে তোৰ এতিয়া ভাৰতৰ বিভিন্ন ঠাইতে মানে যে সেইধৰণে চলি আছে। আৰু বিশেষকৈ এতিয়া মই ঘৰখন দি যে চৰকাৰক মানে গোটেই চমজাই দিলোঁ আৰু মানে ঘৰখন আমি চমজাই দিলে চমজাই দিলোঁ, খালি লিখা পঢ়াটো কৰিবলৈ আছে, মাটি চাটি সব জোখমা ঘূৰি গ'ল, আৰু চৰকাৰে এই মোৰখন ঘৰ মানে ক'ৰবাতে বনাই দিব, তাৰ কাৰণে 1 কোটি টকাৰ ব্যৱস্থা এটা কৰিছে, মই সেইখিনিলৈকে জানো। আৰু বাদ বাকী তেওঁলোকে ইয়াত প্ৰায় 5 কোটি টকাৰ কাম মানে এইটো এই ঘৰত কৰিব। বৰ্তমান সময়ত শ্বহীদ পৰিয়াল হিচাপে কেৱল আপোনালোক বুলিয়ে কোৱা নাই, যিসকল শ্বহীদ আছে বা শ্বহীদৰ পৰিয়াল আছে, সেই চৰকাৰখনে তেওঁলোকক উপযুক্তভাৱে সুবিধা দিব পাৰিছেনে বা চৰকাৰৰ দৃষ্টি কি ক'ব? এতিয়া মই এইটো এটা ভাল প্ৰশ্নই পাৰোঁ, কিন্তু মই জনাত মানে শ্বহীদ পৰিয়ালসকলৰ যিখিনি সুবিধা পাব লাগিছিল সেইখিনি সুবিধা পোৱা নাই, আৰু তাৰ বিপৰীতে যিবিলাক মানে তোৰ সেই সময়তে সংগ্ৰামী মানে নেতাসকল আছিলে, যিসকল সেই সময়ত মানে তোৰ সংগ্ৰাম কৰি পেলাই জেল খাইছিলে কিবা কৰিছিলে, সেই তেনেকুৱা পৰ্যায়ৰ মানুহবিলাকে যথেষ্টখিনি সুবিধা পাইছে, তেওঁলোকৰ নাতি পুতিবিলাকে এতিয়া যথেষ্ট সুবিধা পাইছে, কিন্তু শ্বহীদৰ পৰিয়ালবিলাকে এতিয়ালৈকে তেনেকৈ সা সুবিধাবিলাক পোৱা নাই, কিন্তু চেষ্টা কৰা হৈছে। আৰু হিমন্ত শৰ্মা ডাঙৰীয়াও কৈছে যে এইবিলাক ব্যৱস্থা এটা ভালকৈ কৰা হ'ব, যদি সংশোধন কৰি পেলাই যদি আমাৰ শ্বহীদৰ মানুহখিনিক তেওঁ অন্তৰ্ভুক্ত কৰি লয় এই কিবা এটা সুবিধা দিবৰ কাৰণে তেতিয়া বৰ ভাল কথা হয়, আৰু আমিও আশা কৰিছোঁ। আৰু হিমন্ত শৰ্মাই কৰ্মতাৰ কাৰণে যিখিনি কাম কৰিছে মই সঁচাকৈ খুব প্ৰশংসা কৰিছোঁ, আৰু মই তেখেতক পুনৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু তেখেতে যিখিনি কাম হাতত লৈছে কৰ্মতাৰ বিষয়ে, সেই কামখিনি যেতিয়া হৈ উঠিব নহয় সঁচাকৈ আমি সদায় তেওঁৰ ওচৰত। আৰু এটা ভাল খবৰ যিহেতু কনকলতা বিশ্ববিদ্যালয় হ'বলৈ গৈ আছে গহপুৰৰ ভোলাগুৰিত, আৰু এটা কথা এডোখৰতে আপোনাক সোধোঁ যে শ্বহীদ দিৱস কি 15 আগষ্ট বা স্বাধীনতা দিৱস বা শ্বহীদ দিৱস আহিলেহে যি কনকলতা বৰুৱা প্ৰতিমূৰ্তিস্থলী আছে বা সমাধিস্থল আছে এইসমূহ ধৰি লওক যত্ন লোৱা দেখা যায়, কিন্তু বছৰৰ বাকীকেইটা দিন কিন্তু আলৈ আথানি হৈ পৰি থকাৰ দৰে হয়। যেতিয়া আমি যাওঁ তাত আপোনাৰ জাবৰ সদৃশ পৰিৱেশ, মানুহ যাব নোৱাৰে, এনেকুৱা এক পৰিৱেশ হৈ থাকে, এই সমাধিস্থলো তেনেকুৱা পৰিৱেশেই হৈ আছে বৰ্তমান সময়ত, গতিকে কেতিয়াবা দুখ লাগে এনেবোৰ কথাত। নহয় নিশ্চয় এই যে কথা বৰ সুন্দৰ কথা কৈছে, মই কিন্তু এই বিষয়ে আগতে কৈছিলোঁ যে মই কলকাতাত যেতিয়া যাওঁ, কলকাতাত জাহাজ অনুষ্ঠান কৰিবলৈ যাওঁ, তাত মানে মই সুভাষ চন্দ্ৰ বসুৰ য'তে ত'তে এই মানে তোৰ সুন্দৰ পাৰ্ক আছে, প্ৰতিমূৰ্তি আছে, একেবাৰে মানে চাফ চিকুণ কৰি নি একেবাৰে ধুনীয়াকৈ ৰাখে, কিন্তু আমাৰ অসমৰ এই শ্বহীদ মূৰ্তিবিলাক এতিয়া য'ত য'ত আছে, কমলতাৰ মূৰ্তিয়ে মই কোৱাৰ কথাই কৈছোঁ, যিবিলাক মূৰ্তি কমলতাৰ মূৰ্তি বিভিন্ন ঠাইত আছে সেইবিলাকলৈ যদি যোৱা যায় নহয়, তাৰ হাবি জংঘলেৰে লেতেৰা পেতেৰা হৈ অৱস্থা নাই, আৰু যোনদিনাখন মানে 20 ছেপ্টেম্বৰ দিনটো আহে সেই দিনটোতে অকণমান চাফ চিকুণ কৰিবলৈ যে কমলতা এগৰাকী মানে দেশৰ মানে বৰ কম বয়সীয়া শ্বহীদ, সেই কথাটো মনলৈ আনে। শেষত কি হ'ব যিহেতু এইবাৰ 78 সংখ্যক স্বাধীনতা দিৱস, গতিকে কেনেদৰে সহযোগিতা আগবঢ়াব? এইবাৰ 78 যিটো স্বাধীনতা দিৱস সেই দিৱসটো মইতো মানে পালন কৰিব লাগিব, আঁতৰলৈ যাব নোৱাৰোঁ, মোৰ যি বয়স সেই বয়সত মই এতিয়া কৰিব ওলাব নোৱাৰোঁ, আৰু লগতে মানে সেই ল'ৰাটোসমূহ মানে সেই তাক নিমন্ত্ৰণ কৰিব, অফিচতো নিমন্ত্ৰণ কৰিব। ল'ৰাটো বুলি কওঁতে মই আপোনাক এডোখৰতে খুব চমুকৈ উত্তৰটো দিব, চৰকাৰীভাৱে তেওঁ শ্বহীদ পৰিয়াল হিচাপে চৰকাৰীভাৱে তেওঁ সংস্থাপনৰ ব্যৱস্থা কৰিলে না চৰকাৰখন? হয় কৰিলে, এইটো হিমন্ত শৰ্মা নিজে আহি আমাক মানে তোৰ যিটো চৰকাৰী বিভাগে দিয়া নেকি আছে মানে চাৰ্টিফিকেট দিব লাগে চৰকাৰী চাকৰিটো, তাৰ নিয়মীয়া কৰিলে কৰি লৈ পেলাই এতিয়া আৰু তেওঁক মানে সুন্দৰ কৰি পেলাই কৈছে যে ইয়াতকৈ মানে ভালকৈ চলিব লাগিব, কিন্তু আৰু মই তেওঁলোকক মই সহায় কৰিম এইবুলি মানে তেওঁক কৈছে। শেষত সোধোঁ, যিহেতু শ্বহীদ কনকলতা বৰুৱাৰ ভাতৃ শেষত আপুনি আছে গৈ, গতিকে শৰীৰ কেনেকুৱা, স্বাস্থ্য কেনেকুৱা বৰ্তমান সময়ত? চাওক মোৰ বয়স এতিয়া 86 বছৰ, 86 বছৰ ইমান বছৰটো মই মানে কল্পনা কৰিব পৰা নাছিলোঁ যে মই ইমান দিন জীয়াই থাকিম,
কিন্তু তার মাজতে জিয়াই আছো যে সেইটো কারণে ভগবন্তর ওসর সদায় কৃতজ্ঞ। আর মানে কয়ো মানে যে গৌরব করছো যে যিকটা দিন থাকিম কিন্তু মানে এই ধরনের রাইজর মাজত থাকি করোনার বিষয়ে কিনা কিনি অলমান কাম করে থাকবো পাবো তার কারণে ভগবন্তক মানে সদায় প্রার্থনা করে আছো। আর আশা করছো যে এই আমার রাইজেও বিশেষ করে গহপুর রাইজেও এই কমলতার আর শহীদের কথা যেহেতুকে ইমান মানে তোর ভাল ধরনের প্রচার হওয়ার একটা বিষয় আর বাস্তব একটা গতি গহপুর রাইজর যে মানে তোর আদর সাদর করবেন তেনে ধরনের আদর সাদর করে যাওক সেয়াই মানে তার কামনা করছো। ধন্যবাদ জানাইছো। আর এগারী আছিল শহীদ কনকলতা বড়ার ভাতৃ কালীচরণ বড়া। তেওঁৰ লগত আমি কিছু কথা পাতিলোঁ আৰু তেওঁ বহু শহীদ কনকলতা বৰুৱাৰ স্মৃতিৰ কথা ক'লে যিখিনি তেওঁ শুনিছে, কিয়নো যেতিয়া শহীদ কনকলতা বৰুৱাৰ মৃত্যু হৈছিল তেতিয়া তেওঁৰ বয়স 3 বছৰ বুলি জনাইছিল। গতিকে 3 বছৰ বয়সত কিনো মনত থাকিব, গতিকে যিখিনি তেওঁ শুনিছে বা যিখিনি তেওঁ মনত আছে সেইখিনি তেওঁ আমাৰ আগত ব্যক্ত কৰিলে।